আবেদনিক অনুআলোচনাৰ সময় বা সেইটো সময়ে কব শিয়াল কোন সিংহ কোন সময়ে সময়ে সত্য সত্য আৰু সততাৰ ইতিহাস সময়ে কব কোন সিংহ কোন সিংহ এতিয়া ৰাইজৰ মাজত তেওঁ শিয়াল বুলি প্ৰমাণিত হৈছে তিন লাখ টকা চোৰকে বিচাৰা আওপকেকে বিচৰা কথা কি প্ৰমাণ কৰিব কথাই কথাই নীতি শিক্ষা দিয়া নীতিপাঠ দিয়া তেওঁলোকৰ যিটো চৰিত্ৰ সেইটো ওলাই পৰিলে ৰাইজৰ জুলুঙাৰ মেকুৰী এতিয়াহে ওলাই পৰিছে সময়ে কব কোন সিংহ কোন শিয়াল সময়ে সত্য আৰু সততাৰ ইতিহাস লিখি থৈ যায় এইটো তেওঁলোকক মই উল্লেখ কৰিছোঁ তেওঁলোকক কেতিয়া কৈছোঁ সময় অতি নিষ্ঠুৰ সময়েহে সত্যৰ বুৰঞ্জী লিখে গতিকে সময়লৈ অপেক্ষা কৰক সময়ে কব কোন সিংহ আৰু কোন শিয়াল জড়িতটো হৈ সমগ্ৰ বিষয়টোত এটা কথা প্ৰমাণ হৈ গ'ল যে অসমত চাকৰিৰ নামত দালালি কৰা মানুহৰ অভাৱ নাই আৰু এইটো চৰকাৰী পৃষ্ঠপোষকততে হয় বুলি প্ৰমাণ হৈ গৈছে কাৰণ জয়া কলিতাই এতিয়া দাবী উত্থাপন কৰিছে যে খুদ মন্ত্ৰীয়ে তেওঁলৈ ফোন কৰিছে ফোন কৰি চাকৰি দিয়াৰ নামত তিন লাখ টকা বিচাৰিছে কল ৰেকৰ্ডিং আছে বুলি কৈছে আনকি এইবুলিও কৈছে যে কল ৰেকৰ্ডিং যদি ভৱেশ কলিতা ডাঙৰীয়াই উদ্ধাৰ কৰে তাতো সকলো কথা ফাদিল হৈ যাব সকলো কথা ওলাই যাব ৰাজহুৱা কৰিবলৈ কৈছে ইমান সাহসেৰে কৈছে ভিক্টৰ দাসে ক'লে কোৱাৰ পাছত চৰকাৰে কিন্তু কথাটো গাপ দিবলৈ চেষ্টা কৰিলে এই কাম কৰিব নালাগিছিল কাৰণ চৰকাৰে এই কামে এইটো প্ৰমাণ কৰিলে যে ভিতৰত কিবা গণ্ডগোল আছে কাৰণ ৰাইজে এইবুলিহে সুধিছে যে গোসাঁই ঘৰত কোন আছে চৰকাৰৰ ফালৰ পৰা উত্তৰ আহিছে মই কল খোৱা নাই এই উত্তৰ আহিছে কাৰণ এগৰাকী অভিযুক্তই এগৰাকী অভিযোগকাৰীয়ে সদায় অভিযোগটো উত্থাপন কৰিব চৰকাৰক ক'ব বা পুলিচ প্ৰশাসনক ক'ব তথ্য সত্যাসত্য প্ৰমাণ কৰাৰ দায়িত্ব চৰকাৰ প্ৰশাসনৰ পুলিচৰ আৰু য'ত খুদ মুখ্যমন্ত্ৰীয়ে কয় যে কোনোবাই চাকৰিৰ নামত পাণ এখনো যদি পায় তামোল এখনো যদি পায় মোক জনাব দুৰ্নীতি যদি হৈছে মুখ্যমন্ত্ৰী ভিজিলেঞ্চ কোষক জনাব এতিয়া জনোৱাৰ পিছত ভিক্টৰ দাসৰ কি অৱস্থা তেওঁক বদনামী কৰা বুলি তেওঁৰ কথাৰ কোনো সত্যাসত্য সন্ধান নকৰাকৈ জেল হাজতত দিছে কৰায়ত্ব দিছে এইটো কোনো কাৰণতে গ্ৰহণীয় নহয় এইটো চৈৰতান্ত্ৰিক মানসিকতা আৰু উন্মুক্ত বহিঃপ্ৰকাশ এইটো কেতিয়াও গ্ৰহণীয় হ'ব নোৱাৰে এতিয়া জয়া কলিতা জয়া কলিতাৰ এই বিষয়টো আচলতে প্ৰকৃত অৰ্থতে তেওঁলোকে এই কথা এটাৰ পিছত এটা ওলাই পৰিছে আৰু তেওঁলোকৰ চক্ৰ এটাই যে এই কাম কাজত জড়িত এই কথা ওলাই পৰিছে আমি কৈছোঁ যে চৰকাৰৰ এই কামটোৱে প্ৰমাণ কৰিলে যে আচলতে এই সমগ্ৰ বিষয়টোৰ লগত কোনোবা চৰকাৰী পৃষ্ঠপোষকতা বা সহযোগিতা আছে আৰু এতিয়া আমি দাবী জনাব খুজিছোঁ যে বিজেপি দলে যি সময়ত তেওঁলোকে সততাৰ কথা কয় দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনীয়তাৰ কথা কয় সেই সময়ত তেওঁলোকৰ সভাপতিগৰাকীক তেওঁলোকে বৰখাস্ত কৰি তেওঁলোকে দৃষ্টান্ত দাঙি ধৰিব পাৰে নে নোৱাৰে সেইটো সময় লক্ষ্য কৰিব অসমে লক্ষ্য কৰিব কাৰণ তেতিয়া তেওঁলোকৰ এই কথা বতৰাবোৰ কোৱাৰ যুক্তিযুক্ততা থাকিব বিভিন্ন বিষয় এতিয়া উত্থাপন হৈছে 23 লাখ টকীয়া ঘড়ী 68 লাখ টকীয়া গাড়ী এই বিভিন্ন ধৰণৰ কথা বতৰা তাৰপিছত মন্ত্ৰীয়ে খুদ নিজে ফোন কৰি 3 লাখ টকা বিচৰা এইবোৰে তেওঁলোক যে দুৰ্নীতিত লুতুৰি পুতুৰি খাই আছে ৰাইজক সদায় তেওঁলোকে নীতি শিক্ষা দিয়ে নীতিপাঠ দিয়ে কিন্তু তেওঁলোকে দুৰ্নীতিত যে নিমজ্জিত এই কথা লাহে লাহে প্ৰমাণিত হৈছে আমি চাম দিল্লীলৈ তেওঁলোকৰ কেন্দ্ৰীয় সমিতিলৈ তেওঁলোকৰ সৎ সাহস আছে নাই তেওঁলোকৰ সভাপতিগৰাকীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা তেওঁক পদৰ পৰা তেওঁলোকৰ সভাপতিৰ পদৰ পৰা আঁতৰাব পাৰে নে নোৱাৰে এই কথা আমি সকলোৱে দৃষ্টি আবেদনিক অনুআলোচনৰ সময় বা সেইটো সময়ে ক'ব শিয়াল কোন সিংহ কোন সময়ে সত্য আৰু সততাৰ ইতিহাস সময়ে ক'ব কোন সিংহ কোন শিয়াল এতিয়া ৰাইজৰ মাজত তেওঁ শিয়াল বুলি প্ৰমাণিত হৈছে 3 লাখ টকা চোৰকে বিচাৰা আওপকেকে বিচৰা কথা কি প্ৰমাণ কৰিব কথাই কথাই নীতি শিক্ষা দিয়া নীতিপাঠ দিয়া তেওঁলোকৰ যিটো চৰিত্ৰ সেইটো ওলাই পৰিলে ৰাইজৰ জুলুঙাৰ মেকুৰী এতিয়াহে ওলাই পৰিছে সময়ে ক'ব কোন সিংহ কোন শিয়াল সময়ে সত্য আৰু সততাৰ ইতিহাস লিখি থৈ যায় এইটো তেওঁলোকক মই উল্লেখ কৰিছোঁ তেওঁলোকক কেতিয়া কৈছোঁ সময় অতি নিষ্ঠুৰ সময়েহে সত্যৰ বুৰঞ্জী লিখে গতিকে সময়লৈ অপেক্ষা কৰক সময়ে ক'ব কোন সিংহ আৰু কোন শিয়াল